নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মোৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এটা বিৰাটেই টেষ্টি ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। একেবাৰে সহজেৰে বনাব পৰা এগ বিৰিয়ানী ৰেচিপি। এই ৰেচিপিটো আপোনালোকে ল'ৰা ছোৱালীক টিফিনতো বনাই দিব পাৰিব বা ঘৰতো সুন্দৰকৈ বনাই খাব পাৰিব। প্ৰথমতে মই কেৰাহীটো গৰম হ'বলৈ দিলোঁ। এতিয়া 1 চামুচ মিঠাতেল দি বইল হোৱা 2টা কণী হালধি আৰু নিমখ দি ভালকৈ ৰঙচুৱাকৈ ভাজি ল'লোঁ। কণী দুটা ৰঙচুৱাকৈ ভাজি লোৱাৰ পিছত একেখিনি তেলতে মই আলু সৰু সৰুকৈ কাটি ভাজি ল'লোঁ। আলুখিনিও মই ৰঙচুৱাকৈ ভাজি লৈছোঁ আৰু এইখিনি এতিয়া মই অকণমান কাঢ়ি থৈছোঁ। এতিয়া একেটা কেৰাহীতে একেখিনি তেলতে পুনৰ 1 চামুচ মিঠাতেল দি সৰু সৰুকৈ কাটি লোৱা পিঁয়াজখিনি মই ৰঙচুৱাকৈ ভাজি ল'লোঁ। লগতে 1 চামুচ হালধিৰ গুড়ি, 1 চামুচ নিমখ, 1 চামুচ জলকীয়াৰ গুড়ি আৰু আদা নহৰু পেষ্টখিনি দি পেলাই মই ৰঙচুৱাকৈ ভাজি ল'লোঁ। এতিয়া আগতেই মই ধুই পেলাই চাউল থৈ দিছিলোঁ, সেই চাউলখিনি এতিয়া ভাজি ল'লোঁ। চাউলখিনি ভাজি লোৱাৰ পিছত কণীকেইটা আৰু আলুখিনিও একেলগে ইয়াত দি 1 চামুচ বিৰিয়ানী মছলা দি পেলাই আৰু কেঁচা জলকীয়াও লগতে দিলোঁ। কাটি লোৱা সৰু সৰু বিলাহীৰ স্লাইচখিনি, এইখিনি গোটেইখিনি হৈ গৈছে। এতিয়া জোখমতে 1 কাপ মই পানী দিলোঁ। লগতে 1 চামুচ মই ইয়াতে গৰুৰ ঘিউ দিছোঁ আৰু শেষত একেবাৰে ধনিয়াৰ পাত আৰু নেমু দি পেলাই এইখিনি মই প্ৰায় আধা ঘণ্টাৰ কাৰণে সিজিবলৈ দিলোঁ। এয়া আধা ঘণ্টাৰ পিছত আমাৰ এগ বিৰিয়ানী ৰেডি হৈ গৈছে। একেবাৰে খাব পৰা হৈ গৈছে আৰু গোন্ধটো বৰ ধুনীয়া হৈছে। এইখিনি এতিয়া মই ধুনীয়াকৈ প্লেটত সজাই পৰিৱেশন কৰিম। আপোনালোকেও এনেধৰণৰ ৰেচিপিটো অতি সহজতে পটককৈ বনাই খাব পাৰিব।